বানে এটা পৰিয়ালৰ জীৱন কেনেকৈ দুৰ্বিষহ কৰি তুলিব পাৰে তাৰ প্ৰতিচ্ছবি দেখুৱাবৰ বাবে মই এটা পৰিয়ালৰ ওচৰত উপস্থিত হৈছোঁহি। ভাইকন তেখেতে নিজৰ ঘৰ হেৰুৱাই এই যি জুগুণধাৰী মাথাউৰি ছিগি গ'ল, এই মাথাউৰি ছিগাৰ ফলত তেখেতৰ সম্পূৰ্ণ ঘৰটো ব্ৰহ্মপুত্ৰত যা গ'ল। একো এটা বস্তু তেখেতে বচাব নোৱাৰিলে। তেখেতৰ ঘৰত থকা যি পৰিয়াল বৰ্তমান চকু পানীৰে আচলতে বাট নেদেখা হৈছে। এটা ঘৰত তেওঁলোকে বৰ্তমান সময়ত আশ্ৰয় লৈ আছে। তেখেতৰ ল'ৰা এখন স্কুলত পঢ়ি চাইলেণ্ট আৰু সকলো কিতাপ পত্ৰ উঠি গ'ল, একো নাই, নদী বুকুত মেডিকেল চাৰ্টিফিকেট চব বস্তু উঠি গ'ল, মোৰ ভাগৰ বেগ চেগৰ পৰা ধৰি কাপোৰ কানিৰ পৰা ধৰি চব উঠি গ'ল। একো বচাব নোৱাৰিলোঁ, আমি মানুহকেইটাহে যেনে তেনে বাচি আহিছোঁ, প্ৰাণ বচাই আহিছোঁ। এয়া হৈছে ভাইকন বেৰুৱাৰ যি পৰিয়াল, এই পৰিয়ালৰ বৰ্তমান মৰ্মবেদনা, দুখৰ বাস্তৱ প্ৰতিচ্ছবি। আৰু তেওঁলোকে সকলোখিনি হেৰুৱাই পেলালে। এখন অংগনবাড়ী কেন্দ্ৰত কাম কৰি আছিলে, সেইখনো গুচি গ'ল, সকলো শেষ হৈ গ'ল। অংগনবাড়ী কেন্দ্ৰও লৈ গ'ল, বহী কাগজ পত্ৰ ৰেকৰ্ড পাতি চব শেষ হৈ গ'ল। যেন তেনে আমাক ভিন্দুৱে বচাই আনিছে, আমি তাতকৈ একো গম নাপাওঁ, ঘৰৰ একো আনিব নোৱাৰিলোঁ। বাৰু বিশেষ কথা ক'ব নোৱাৰো, মোৰ ধৈৰ্যও নাই ইমানো। তাকো যদি কোনোবাই পাইছে সমস্যাশীল, এই যি অভিশাপস্বৰূপ হৈ ব্ৰহ্মপুত্ৰৰ মাথাউৰি ছিঙি নিলে, ইয়াৰ ফলতে এই পৰিয়ালটোৱে সৰ্বশান্ত হৈ পৰি একো এটা বচাব নোৱাৰিলে, একো এটা উদ্ধাৰ কৰিব নোৱাৰিলে, একো সম্পদেই আচলতে উদ্ধাৰ কৰিব পৰা নগ'ল। সকলো লৈ গ'ল, মানে সকলো লৈ গ'ল, একো আমি একো মানে একোৱেই আনিব নোৱাৰিলোঁ। আনকি ভৰিত পিন্ধা চেহা ৱাই এযোৰ উলিয়াব নোৱাৰিলোঁ। যেনে তেনে মানুহকেইটাকে প্ৰাণ বচালে জোঁৱাইটোৱে। এনেদৰে মুঠতে জীৱকেইটা ৰ'ল, কিন্তু তাৰ পাছত বৰ্তমান সময়ত এইসকল লোকৰ দুখৰ কোলাৰ পচিয়া নধৰা হৈছে। ভাইকন ভৰালি আছে, আপুনি আজি ৰাতিপুৱা নাও লৈ নিজেই যি যদি কিবা সম্পদ বাচি আছে সেয়া চাইছেগৈ? সেয়া চাইছিলোঁ, একো নাপালোঁ। 2 ফুট 2.5 ফুট তলত আছে, লগীয়া এডাল এটা জাতি মাহেও মই খেপিয়াই খেপিয়াই বহুত দূৰলৈকে চালোঁ, একো নাপাইছোঁ, ঢুকি নাপাইছোঁ। কম 2.5 ফুট বিচাৰি বিচাৰি চাইছোঁ, কিবা যদি চিন চাপ পাওঁ পালোঁ। এটা বহুত কষ্টকৈ বনাইছিলোঁ ঘৰটো, হাজিৰা কৰি কৰি কমেও 4-5 লাখ টকা খৰচ কৰিছিলোঁ। চৰকাৰে 2টা কিস্তি দিলে, আৰু 2টা কিস্তি বাকচতে পইচা উলিওৱাৰ ধনেই গুচি গৈছে। ইটা গ'ল, চিমেণ্ট গ'ল, বালি গ'ল, সকলোখিনি ছিগাতে যা গ'ল। যেনে তেনে মই 5টি পৰিয়াল বচাই আনিছোঁ হৰি, এখন সাগৰৰ মাজৰ পৰা এডাল সাধাৰণ বাঁহে। অসম চৰকাৰক জনাইছোঁ যাতে মোক যেনে তেনে সুবিধা দিয়ে। আৰু তাৰ লগতে এজন মোক গোলাঘাটৰ বহুত এজন মানুহে মোক সহায় কৰিছে, মই তেখেতকো মোৰ ফালৰ পৰা বহুত অভিনয় আনন্দ আশীৰ্বাদ দিছোঁ। মই বহুত আনন্দ পাইছোঁ, তেখেতক আশীৰ্বাদ দিছোঁ মই মোৰ ফালৰ পৰা। নিশ্চিতভাৱে আচলতে বৰ্তমান এক অবৰ্ণনীয় পৰিস্থিতি, এক দুখ লগা পৰিৱেশ, কাৰণ সমগ্ৰ পৰিয়ালটোৱে আচলতে দুখত ভাগি পৰিছে, সমগ্ৰ পৰিয়ালটোৰ মূৰত সৰগ ভাগি পৰিছে বানৰ ফলত। যি মাথাউৰি ছিগিলে জুগুণধাৰী অংকত, তাৰ কাষতে থকা এই ভাইকন বেৰুৱাৰ পৰিয়াল সৰ্বশান্ত হৈ গ'ল, সকলো উটি গ'ল, একো এপদ বচাব নোৱাৰিলে, একো এপদ সম্পদ বচাব নোৱাৰিলে। এজন লোকে তেওঁলোকক বৰ্তমান সময়ত আশ্ৰয় দিছে, এগৰাকী লোকে বৰ্তমান সময়ত আশ্ৰয় দিছে, আপোনাৰ বাসগৃহতে বৰ্তমান আশ্ৰয় লৈ আছে। হয়, মই ইয়াতে আশ্ৰয় দিছোঁ, আৰু এইটো অকণমান ঠিক কৰিব লাগিব, ঘৰটো অপৰিপাতি হৈ আছে। যদি ইয়াতো চৰকাৰে অকণ সহায় সাৰথি কৰি তেওঁলোকক সুন্দৰকৈ থকাৰ ব্যৱস্থা কৰি দিয়ে, কাৰেণ্ট আৰু আপোনাৰ থকা মেলাৰ অকণমান সুবিধা হৈ আছে, অকণ পৰিপাতি কৰি দিলে বৰ সুখী হ'ম। নিশ্চিতভাৱে আচলতে মানৱীয়তাৰ নিদৰ্শন এই মুহূৰ্তত দেখুৱাইছে দেবেন শইকীয়াই, কাৰণ তেখেতৰ যি বাসগৃহ আছিলে ইয়াতে এই পৰিয়ালটোক বৰ্তমান সময়ত সংস্থাপন দিছে। আৰু এনেদৰেই বৰ্তমান সময়ত এক চকু পানীৰে বাট নেদেখা অৱস্থা এইসকল লোকৰ, নিজৰ জীৱনটোহে বচাব পাৰিলে, ঘৰখনৰ একো এপদ সম্পদ বচাব নোৱাৰিলে, ঘৰখনৰ একো এপদ তেওঁলোকে ৰক্ষা কৰিব নোৱাৰিলে। এনেদৰেই বান আহিল, সকলো উটুৱাই লৈ গ'ল, আৰু বৰ্তমান সময়ত আন্দোলনত ভাগি পৰিছে এইসকল লোক। আৰু এগৰাকী লোকৰ কথা এই মুহূৰ্তত উল্লেখ কৰিব লাগিব, যিগৰাকীয়ে এই ঘৰটো তেওঁলোকক থাকিবৰ কাৰণে তেওঁলোকক
সংস্থাপন দিবৰ কাৰণে কিছু চেষ্টা কৰিছে। ইয়াৰ ক্ষেত্ৰত চৰকাৰৰ প্ৰশাসনৰ কৰণীয় আছে এইসকল লোকক সংস্থাপন দিয়াৰ ক্ষেত্ৰত।